নমস্কাৰ বন্ধুসকল আমাৰ ইউটিউব চেনেল এছাম বিজনেছ ইনফে আপোনালোকক স্বাগতম জনাইছোঁ মই ৰাজ বহুকেইদিন ধৰি ইয়াত এইটো চেনেলত কৃষিভিত্তিক বিভিন্ন ধৰণৰ ব্যৱসায়ৰ বিষয়ে আলোচনা কৰি আহিছোঁ বা কেনেকৈ খেতি কৰি কেনেদৰে আমি লাভান্বিত হ'ব পাৰোঁ সেই বিষয়ে আলোচনা কৰি আহিছোঁ কিন্তু ইয়াৰ মাজতে মোৰ এজন শুভাকাংক্ষীয়ে মোক কমেণ্ট কৰিছিল যে দাদা আপোনাৰ ভিডিঅ'বিলাকতো চাই ভাবে লাগিছে বাকীবিলাক বস্তু ঠিকেই আছে কিন্তু কথাখিনি হ'ল যে খেতি বাতি কৰাৰ পিছত সেই খেতি বাতি চব্জি হওক বা যিকোনো ধৰণৰ খেতি হওক সেইবিলাক বস্তু বিক্ৰী কৰিবৰ কাৰণে বহুত প্ৰব্লেম হয় বা তাৰ কাৰণে কিবা আপোনাৰ তাত সমাধান আছে নেকি তাৰোপৰি খেতি বাতি কৰিবৰ বাবে আমাক কি মাটিত দৰকাৰ হয় বহুত এনেকুৱা মোৰ কৃষক বন্ধু আছে বা এনেকুৱা বন্ধু আছে যে মানে কৃষিভিত্তিত ব্যৱসায় কৰিব বিচাৰে কিন্তু তেওঁলোকৰ মাটি নাই গতিকে এই উপযুক্ত বিভিন্ন ধৰণৰ সমস্যাবিলাকক ওপৰত ভিত্তি কৰিয়ে মই এটা বিজনেছ আইডিয়া আপোনালোকৰ মাজলৈ আগবঢ়াব বিচাৰিছোঁ গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক আৰু এই বিজনেছ আইডিয়াটোৰ নাম হ'ল ভেজিটেবল কাৰেকচন চেণ্টাৰ বা শাক পাচলি সংগ্ৰহ কৰা স্থান আমাৰ আপোনালোকে আটাইয়ে দেখিছে গাঁৱত মিল্ক কালেকশ্যন চেণ্টাৰ বা গাখীৰ সংগ্ৰহ কৰা স্থান তাত কি কৰে গাখীৰৰ সমবায় থাকে তাত গাখীৰ বিভাগ বিভিন্ন ঠাইৰ পৰা উঠাই মানুহৰ ঘৰে ঘৰে গাখীৰ বিভাগ তাত কি কৰে জমা কৰে জমা কৰি আন এটুকুৰা ঠাইত বিক্ৰী কৰা হয় আৰু এই ব্যৱসায়টোৰ সেই গাখীৰৰ সমবায় ব্যৱসায়ৰ লগত সদৃশ্য থাকে আছে মানে ইয়াত কি কৰিব লাগিব আমি কোনোবা গাঁৱৰ মা খেতি যেনে কৃষকৰ পৰা কৃষক বন্ধুৰ পৰা বা কৃষকৰ পৰা আমি বস্তুবিলাক চবজিবিলাক শাক পাচলিবিলাক কিনি আনি আমি এটুকুৰা ঠাইত জমা কৰিব লাগিব আৰু জমা কৰি সেই বস্তুখিনি আমি আন ঠাইত বা আন মাৰ্কেটত আমি বিক্ৰী কৰিব লাগিব এইটোৱে হয় ব্যৱসায়টোৰ মেইন থুল মূল বস্তু আৰু এই ব্যৱসায়টো কৰাৰ কাৰণে আমাক কিছুমান বস্তুৰ প্ৰয়োজন হ'ব মানে ব্যৱসায়টো চলাই নাৰ কাৰণে আমাক কিছুমান বস্তুৰ প্ৰয়োজন হ'ব আৰু সেই প্ৰয়োজন হোৱা বস্তুবোৰ আমি এতিয়া বিতংকৈ আলোচনা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আমাক ফাৰ্ষ্ট বস্তু লাগিব আমি কিছুমান মানুহ লাগিব আমাক সেই মানুহবিলাকে গৈ ঘৰে ঘৰে যাব লাগিব মানুহৰ যিবিলাক মানুহে খেতি কৰিছে তেওঁলোকৰ তাত খেতিবিলাক আমি কিনি আনিব লাগিব যিহেতু আমাৰ ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যই আছোঁ যে মানুহৰ বস্তু খেতি বাতি বিক্ৰী কৰাত প্ৰব্লেম আৰু এইটো প্ৰব্লেম একদম জেনুৱেন প্ৰব্লেম যে গাঁৱৰ প্ৰত্যেকঘৰ মানুহে খেতি বাতি মোটামুটি বেছিভাগ মানুহে কৰে কিন্তু সেই খেতিবিলাক বিক্ৰী কৰিব দৰকাৰ হয় গতিকে তেওঁলোকে নিশ্চয় বজাৰমূৰ্গতকৈ কম দামত আপোনালোকক বস্তুবিলাক দিব সেই বস্তুবিলাক আমি তেওঁলোকৰ পৰা কিনি আনি আমি এঠাইত জমা কৰিব লাগিব আমাক লগা ইম্পৰটেণ্ট দ্বিতীয় বস্তুটো হ'ল ষ্ট'ভ হাউচ ষ্ট'ভ হাউচ মানে কি এটা ঘৰ য'ত আমি বস্তুবিলাক গাঁৱৰ মানুহৰ ঘৰৰ পৰা কিনি অনা বস্তুবিলাক য'ত জমা কৰিম সেই জমা কৰা ঘৰটোকে ষ্টৰোজ বুলি কৈছোঁ আৰু তাত আমি তেনেকুৱা এটা ঘৰো লাগিব য'ত আমি বস্তুবিলাক একেলগে আনি জমা কৰি থৈ দিব পাৰোঁ আমাক তিনি নম্বৰ বস্তুটো বা ম'ষ্ট ইম্পৰ্টেণ্ট বস্তুটো ব্যৱসায়ৰ কাৰণেও লাগিব এখন শাক পাচলি বজাৰ এখন এনেকুৱা বজাৰো লাগিব আমাৰ হাতত থাকিব লাগিব যিখন বজাৰত আমি যিমান বস্তু হ'ব একেলগে বহুত বস্তু বিক্ৰী কৰিব পাৰোঁ যিহেতু আমি বিভিন্ন মানুহৰ পৰা উঠাই বস্তুবিলাক জমা কৰিম গতিকে আমাৰ তাত বস্তু বহুত হ'ব আৰু সেই একেলগে কুইণ্টল টন হিচাপত বস্তু বিক্ৰী কৰিব পৰা এখন বজাৰো লাগিব তেনেকুৱা বজাৰত যদি কথা ক'ব যাওঁ আমাৰ ৰোৱাৰ অসমত বৰপেটা ৰ'দ খাৰুপেটীয়াত তেনেকুৱা ধৰণৰ বজাৰ আছে বা গুৱাহাটীতো আছে ত' আপোনালোকৰ অঞ্চলত ওচৰে পাঁজৰে ক'ত তেনেকুৱা বজাৰ আছে আপোনালোকে যদি জানে তেতিয়াহ'লে আমাক কমেণ্ট কৰক চ' ব্যৱসায়টো আপোনালোকে থুৰমূলকৈ গম পায় ব্যৱসায়টোত কি হ'ব বেছিকৈ আমি এটুকুৰা ঠাইৰ পৰা বস্তু উঠাম উঠাই এটুকুৰা ঠাইত জমা কৰিম আৰু আন এটুকুবা ঠাইত বা এখন বজাৰত বিক্ৰী কৰিম এই ব্যৱসায়টো যদি চৰাই থাকিব পৰা যায় তেতিয়া হ'লে মই নিশ্চিত যে মানুহে তাত আহি আমি ঘৰে ঘৰে যাব লগা দৰকাৰ নহ'বই মানুহে নিজে আহি চবজিবিলাক বা শাক পাচলিবিলাক তাত বিক্ৰী কৰিব ডাইৰেক্ট ষ্ট'ৰ ৰুমত বিক্ৰী কৰিব আহিব এতিয়া কথাটো হ'ল যে ব্যৱসায়টোনো ভৱিষ্যত কি ব্যৱসায়টোনো কিমান দূৰলৈকে যাব পাৰিব যদি এটা কথা চাব যোৱা যায় এইটো হ'ল খাদ্য বস্তুৰ ব্যৱসায় আৰু মানুহ যেতিয়ালৈকে থাকে তেতিয়ালৈকে শাক পাচলি ফল মূল খায়েই থাকিব গতিকে এই ব্যৱসায়টো বহুত দূৰলৈকে বহুত ডাঙৰকৈ যোৱাৰ সম্ভাৱনা আছে আপোনালোকে চাওক যে গাখীৰৰ এটা মিল্ক কালেকশ্যন চেণ্টাৰৰ নাম পূৰ্ববি গাখীৰখন নাম গৈছোঁ তেওঁলোকে কি এই গা গাঁৱে গাঁৱে গাখীৰ কাৰেকশ্যন কৰিয়ে গোটেই অসমব্যাপী বা গোটেই ভাৰতব্যাপী এটা বহুত ডাঙৰ কোম্পানী হৈ গৈছে ঠিক তেনেদৰে আমি যদি এই কামটো যদি ভালকৈ নিষ্ঠাৰে যদি কৰিব পাৰোঁ তেতিয়াহ'লে এই এটা বহুত ডাঙৰ কোম্পানীলৈকে বা বহুত ডাঙৰ ব্যৱসায় এটালৈকে হোৱাৰ সম্ভাৱনা আছে আমাৰ নেক্সট কথাটো হ'ল এই ব্যৱসায়টোৰ পৰা কিবা চৰকাৰে সা সুবিধা পোৱাৰ সম্ভাৱনা আছে নেকি নিশ্চয় আছে চৰকাৰে এনেকুৱা কামৰ কাৰণে যথেষ্ট সহায় কৰিব বিচাৰে আৰু কিন্তু প্ৰথম প্ৰথমে নহয় প্ৰথমতে আমি কামটো কৰিব লাগিব তাৰপিছত কিছু দূৰ কৰাৰ পিছত চৰকাৰৰ পৰা নিশ্চয় সাহায্য পোৱা যাব এতিয়া বস্তুটোত যদি ব্যৱসায়টোত যদি ভাগৰ কথা ক'ব যোৱা যায় তেতিয়াহ'লে যদি